নমস্কাৰ সিটি 18 হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা অবহেকত মেট্ৰিক পৰীক্ষাৰ মূল্যায়নৰ আৰ্হি প্ৰস্তুত কৰিলে বিশেষজ্ঞ কমিটিয়ে এবাৰ ফলাফলত ৰেংক দিয়া নহ'ব কোনো পৰীক্ষাৰ্থীকে নৱম দশম শ্ৰেণীৰ তথ্যৰ ভিত্তিত ফলাফল প্ৰস্তুত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে বিশেষজ্ঞ কমিটিয়ে ইতিমধ্যে এনে তথ্য সংগ্ৰহ কৰা হৈছে বুলিও জানিবলৈ দিয়ে কমিটিয়ে দুদিন ধৰি হোৱা মাৰাথন বৈঠকৰ পিছত চূড়ান্ত সিদ্ধান্তত উপনীত হয় বিষয়ক কমিটি আন ৰাজ্যৰ বৰ্ডৰ আৰ্হিত সেৱায়ো কৰিব পৰীক্ষাৰ্থীৰ মূল্যায়ন ইতিমধ্যে বিভিন্ন শিক্ষাবিধে আগবঢ়াইছে বহু পৰামৰ্শ এনে পৰামৰ্শৰ ভিত্তিতো প্ৰস্তুত কৰা হৈছে মূল্যায়নৰ আৰ্হি আজি বিশেষ কমিটিৰ প্ৰতিবেদন দাখিল কৰা হ'ব শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেকুক অৱশ্যে এই প্ৰতিবেদন চৰকাৰে কেনেদৰে লয় তাৰ ওপৰতো নিৰ্ভৰ কৰিব বহু কথা অবহেকত মেট্ৰিক পৰীক্ষাৰ্থীৰ মূল্যায়নৰ আৰ্হি প্ৰস্তুত কৰিলে বিষয়ক কমিটিয়ে এবাৰ ফলাফলত ৰেংক দিয়া নহ'ব কোনো পৰীক্ষাৰ্থীকে নৱম দশম শ্ৰেণীৰ তথ্যৰ ভিত্তিতে ফলাফল প্ৰস্তুত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে বিশেষজ্ঞ কমিটিয়ে ইতিমধ্যে এনে তথ্য সংগ্ৰহ কৰা হৈছে বুলিও জানিবলৈ দিয়ে কমিটিয়ে দুদিন ধৰি হোৱা বৈঠকৰ পিছত চূড়ান্ত সিদ্ধান্তত উপনীত হয় বিশেষজ্ঞ কমিটি আন ৰাজ্যৰ দৰে এবাৰ বৰ্ডৰ আৰ্হিত সেৱায়ো কৰিব পৰীক্ষাৰ্থীৰ মূল্যায়ন ইতিমধ্যে বিভিন্ন শিক্ষাবিধে আগবঢ়াইছে বহু পৰামৰ্শ আৰু এনে পৰামৰ্শৰ ভিত্তিতো প্ৰস্তুত কৰা হৈছে মূল্যায়নৰ আৰ্হি আজিয়ে বিশেষ কমিটিৰ প্ৰতিবেদন দাখিল কৰা হ'ব শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেকুক অৱশ্যে এই প্ৰতিবেদন চৰকাৰে কেনেদৰে লয় তাৰ ওপৰতো নিৰ্ভৰ কৰিব বহু কথা কিন্তু বিশেষজ্ঞ কমিটিৰ বৈঠকৰ অন্তত চূড়ান্ত সিদ্ধান্তত উপনীত হয় বিশেষজ্ঞ কমিটি আৰু এই প্ৰতিবেদন দাখিল কৰিব শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেকক আৰু তাৰ পিছতে কেনেদৰে এই প্ৰতিবেদন চৰকাৰে গ্ৰহণ কৰে সেয়া নিৰ্ভৰ কৰিব আন ৰাজ্যৰ বৰ্ডৰ আৰ্হিত সেৱায়ো এবাৰ কৰিব পৰীক্ষাৰ্থীৰ মূল্যায়ন দুদিন ধৰি হোৱা মাৰাথন বৈঠকৰ পিছত চূড়ান্ত সিদ্ধান্তত উপনীত হয় বিশেষজ্ঞ কমিটি গতিকে আমি সিদ্ধান্ত ল'বলৈ নাই এতিয়াও এটা অভিজ্ঞত ক'বলৈ হ'লে কিন্তু সিদ্ধান্ত ল'বলৈ যোৱাৰ কাৰণে যিখিনি আমাৰ প্ৰস্তুতি সেই প্ৰস্তুতিখিনি আমাৰ যথেষ্ট অগ্ৰগতি লাভ কৰিছে মই মোৰ সহকৰ্মীসকলক ধন্যবাদ দিছোঁ দে আৰ ভেৰি মাছ পজিটিভ আৰু ছাত্ৰ ছাত্ৰীসকলৰ লক্ষ্য কৰি আমি গোটেইবোৰ কথা কৰিব গৈছোঁ আৰু ইয়াৰ বাবে যিখিনি তথ্য পাতি দি লাগে আমি কাউন্সিলৰ পৰাও পাইছোঁ আৰু মই ক'বলৈ ভাল পাইছোঁ যে অসমৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন শিক্ষাবিদে কিছুমানে আমি কোৱাৰ বাবে আৰু কিছুমানে আমি নোকোৱাকৈয়ে আমাৰ সৈতে যোগাযোগ কৰিছে আৰু তেওঁলোকৰ যি মূল্যৱান পৰামৰ্শ সেই পৰামৰ্শসমূহ আমি আলোচনা কৰিছোঁ আৰু তেওঁলোকৰ পৰামৰ্শসমূহ আমি ভাল ধৰণে আমি বিচাৰ বিশ্লেষণ কৰিছোঁ আৰু আমাৰ যিবোৰ সিদ্ধান্ত বা পৰামৰ্শ যাব প্ৰতিবেদনত তাত এইবোৰ কথা প্ৰতিফলিত হ'ব আমাৰ কিছুমান ছাত্ৰ ছাত্ৰী আছে বেটাৰমেণ্টৰ কাৰণে পৰীক্ষা দিয়ে আৰু কিছুমান আনচাকচেছফুল কেণ্ডিডেট আনচাকচেছ প্ৰিভিয়াছলি আনচাকচেছফুল কেণ্ডিডেট আৰু কিছুমানে চাৰ্টেইন ছাবজেক্ট দিয়ে আৰু কিছুমানে কম্পাৰ্টমেণ্টেল পৰীক্ষা দিয়ে গতিকে এনেধৰণৰ চাৰিটা কেটেগৰি ওলাই তাতেও আৰু সেই ছাত্ৰ ছাত্ৰীৰ কাৰণে আমাৰ নিৰ্দিষ্ট পৰামৰ্শ থাকিব চি বি এছ ই বা অন্য ষ্টেট বৰ্ডৰ আধাৰতে আমি কৰিব গৈ আছোঁ কিন্তু তেওঁলোকে যিটো 30 লৈছে আমি কিমান ল'ম আপুনি সেইটো সুধিছে নিশ্চয় গতিকে সেইটো আমি চিন্তা চৰ্চা কৰি আছোঁ সিদ্ধান্ত ল'ম যাতে ছাত্ৰৰ অনুকূলেই যায়